প্ৰথমতে আমি এটা স্লিপ নট দিলাম তাৰ পিছত আমি এডাল চেইন গুঠিলাম চেইন গুঠাৰ পিছত হুকৰ পৰা 3 নম্বৰ চেইনডালত আমি হাফ ডাবল ক্ৰোচেট কৰিম 1 2 3 নম্বৰ চেইনডালত হাফ ডাবল ক্ৰোচেট কৰিম প্ৰথমতে এনেকৈ পকাই লৈ সূতাডাল 3 নম্বৰ চেইনত হুকডাল সোমাই দিম আকৌ এনেকৈ সূতাডাল টানি আনি 3ডাল সূতাৰ মাজেৰে এনেকৈ হুকডাল আমি উলিয়াই দিম এয়া এটা হাফ ডাবল ক্ৰোচেট হৈ গ'ল এনেদৰে আকৌ সূতাডাল পকাই তাৰ কাষৰ চেইনডালত হুকডাল সোমাই এনেকৈ উলিয়াই আনি 3ডাল সূতাৰ মাজেৰে আকৌ এনেকৈ সূতা পকাই হুকডাল উলিয়াই দিম এনেদৰে আমি প্ৰতিটো চেইনৰ এটা এটা হাফ ডাবল ক্ৰোচেট গুঠি যাম এয়া আমাৰ হাফ ডাবল ক্ৰোচেট হৈ গ'ল ইয়াতে 11টা হাফ ডাবল ক্ৰোচেট আছে